আছে নাকি আপোনাৰ হাতত এক টকীয়া পূৰ্ণি মুদ্ৰা? এক ৰাতিৰ ভিতৰতে হৈ পৰিব কোটিপতি। মাত্ৰ এটা কল কৰক আৰু লাভ কৰক লাখ লাখ টকা। কেনেকৈ বিক্ৰী কৰিব আপোনাৰ পূৰ্ণি এক টকীয়া মুদ্ৰা জানি লওক আজিৰ ভিডিঅ'ৰ জৰিয়তে। পুৰণি সামগ্ৰীয়ে আমাক কেনেকৈ ধনী কৰিব পাৰে সেয়া আপুনি কল্পনাই কৰিব নোৱাৰে। এনে এবিধ পুৰণি সামগ্ৰী হ'ব পাৰে এটা একটকীয়া মুদ্ৰা। যদি আপোনাৰ আছে এনে একটকীয়া মুদ্ৰা, তেন্তে আপুনি হৈ পৰিব পাৰে লাখপতি। লাখ টকা উপাৰ্জনৰ সম্বল ৰখা এই মুদ্ৰা নিশ্চিতভাৱে এক সাধাৰণ মুদ্ৰা নহয়। কেনেকৈ হ'ব, কেনেকৈ বিক্ৰী কৰিব জানি লওক আজিৰ ভিডিঅ'ৰ জৰিয়তে। এতিয়ালৈকে শ্বেয়াৰ কৰা নাই এটা শ্বেয়াৰ মাৰি দিব আৰু পেজটো যদি ফলো কৰা নাই এতিয়াই ফলো কৰি লওক, এনেধৰণৰ নিতৌ খবৰসমূহ পাই থাকিবলৈ। ই কমাৰ্চ ছাইট অৰ্থাৎ কুইকাৰত মহাৰাণী বিক্ৰীৰ সময়ৰ অৰ্থাৎ 1862 চনৰ মুদ্ৰা 1.5 অৰ্থাৎ 1.5 লাখ টকাত বিক্ৰী হৈ আছে। যদি আপোনাৰ হাতত 1862 চনত মুকলি কৰা এক টকাৰ এই মুদ্ৰাটো আছে, তেন্তে আপুনি অনলাইন যোগে 1.5 লাখ টকা উপাৰ্জন কৰিব পাৰে। পুৰণি মুদ্ৰা বিক্ৰী কৰিবলৈ বা পুৰণি মুদ্ৰা ক্ৰয় কৰিবলৈ থকা ই কমাৰ্চ ৱেবছাইট কুইকাৰত যাব লাগিব। প্ৰথমতে আপুনি এগৰাকী অনলাইন বিক্ৰেতাৰূপে পঞ্জীয়ন কৰিব লাগিব। আপোনাৰ লগত থকা এক টকাৰ সেই বিশেষ মুদ্ৰাৰ এখন ছবি আপলোড কৰিব লাগিব কুইকাৰ এপছত। যদি আপুনি ভাগ্যৱান, তেন্তে ক্ৰেতাই আপোনাৰ লগত সম্পৰ্ক কৰিব, আপোনাৰ পে'মেণ্ট ডেলিভাৰীৰ চৰ্ত অনুযায়ী ইয়াক বিক্ৰী কৰিব পাৰিব আপুনি সহজতে। বহুতে এনে লোক আছে যিয়ে পুৰণি বস্তু সংৰক্ষণ কৰিবলৈ এনে সামগ্ৰী ক্ৰয় কৰে। এনেদৰে আপুনি পুৰণি মুদ্ৰাৰে যথেষ্ট অৰ্থ উপাৰ্জন কৰিব পাৰে। ইয়াৰ উপৰি বহু পুৰণি 5 টকাৰ 10 টকাৰ মুদ্ৰা থাকিলেও ধনী হোৱাৰ সুযোগ আছে আপোনালৈ।